নমস্কার, অন্য এটা ব্লগলৈ আপোনালোক সকলোকে আদৰণি জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে, ময়ো ভালে আছোঁ। আজি কালি পূজা, ৰাতিপুৱা কামখিনি কৰি আজৰি হওঁ মানে 12:30-12:30 বাজি যায়। এতিয়া মই আজিৰ দিনটোত কি কি কৰিলোঁ আপোনালোকক দেখাই আছোঁ। ওপৰত মই ছাতৰ ওপৰত সদায় ঠাণ্ডাকালি হ'লে মানে যেতিয়াই ঠাণ্ডাকালি হয় তেতিয়া মানে কি হয়, ছাতখন ভালকৈ চাফা কৰি মই তাতে ভাত ৰান্ধোঁ। ৰাতি দিনৰটো নাৰান্ধো, ৰাতিটো ৰান্ধোঁ। কিন্তু আজি ইমান দুখ লাগিছে জানেনে, ইমান বৰষুণ, কিনকিনীয়া বৰষুণ দি আছে। মই গোটেই চৌকাটোকে গোটেই চাফ চিকুণ কৰিলোঁ, ছাতখনো চাফা কৰি পেলাই থলোঁ যে মই তাতে আজি বনাম। কিন্তু মানে কি হ'ল, ইমান বৰষুণ দিছে, কিনকিনকিনকৈ বৰষুণ দিছে যদিও মোৰ খৰিখিনি চব তিতিলে জানেনে। আজি তাতে ৰান্ধিব পাৰিমনে নাই ক'ব না, তথাপিতো চেষ্টা কৰি চাম, যদি বৰষুণ কমে তাতে ৰান্ধিম। আৰু এটা কথা কি হৈছে, মই জুইত বনাই পেলাই ভাল পাওঁ। মোৰ লগৰ প্ৰায়ে বহুতে হাঁহে, তই টাউনত বিয়া হৈ পেলাইও তই জুই ধৰ, জুইত ভাত বনা মই ভাল পাওঁ। কাৰণ সৰুৰে পৰা আমি যেতিয়াৰ পৰা জনা বজা আছোঁ তেতিয়াৰ পৰাইতো আমিতো জুইতে ভাত বনাইছোঁ, আৰু জুইত বনোৱা ভাতটো খাই পেলাই ভালো লাগে। আৰু মই যিহেতু এলাহো নকৰোঁ, ভাল পাওঁ। কেৰাহীখন লেতেৰা হ'ল, কলা হ'ল বুলি কিছুমানে ধুবলৈ অকণ দিগদাৰি পায়, কিন্তু মই কাম কৰা মানুহলৈ ৰখিয়েই নাথাকোঁ, মই নিজেই ধুওঁ। মোৰ যিখিনি কাম সেইখিনি মই নিজেই কৰোঁ, ভাল পাওঁ কামখিনি কৰি পেলাই। যিহেতু কাম কৰি থাকিলে নিজৰ গাটোও ভাল থাকে আৰু মনটোও ভাল থাকে, মন ভাল থাকিলে আপোনাৰ গাটো ভাল থাকিব। সেইকাৰণে আজি মই এতিয়া দুপৰীয়া ভাত সাজ বনাম, বিশেষকৈ নবনাম, দালি বনাম, আলু ভাজিম, কাৰণ আজি পূজা, কালি পূজা। আৰু আমাৰ মন্দিৰৰ কমিটিৰ মানুহখিনি আজি আমাৰ তাতে ভোগটো বনাব, ৰাতি যিটো কালিমাৰ যিটো বলি দিয়ে, বলি দিয়াৰ পিছত যিটো ভোগ হয় সেইটো আমাৰ ঘৰতে বনাব। চব মই এইবিলাক চব সাৰি পুচি চাফা চিকুণ কৰি পানী দুনি ঢালি থৈ আহিছোঁ, আপোনালোকক মই দেখাম। ৰাতি দেৰি হ'ব, ৰাতি 12:30-12:30 বাজে ভোগটো মানে বনাওঁতে, কাৰণ বলি দিওঁতে বলি দিয়াটোৱে টাইমটোৱে 12 বাজে, কাটোতে মেলোতে 12:30 এটা এনেকুৱাই হয়। কিন্তু তথাপিতো মই যিমান পাৰোঁ আপোনালোকক দেখাই থাকিম। আশা কৰিছোঁ মোৰ ভিডিঅ'টো চাব, আৰু মোৰ ভিডিঅ'টো চাই যদি ভাল লাগিলে তেতিয়াহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ছাবস্ক্ৰাইব কৰিবলৈ আপোনালোকে খুব পাহৰি যায়, কিন্তু একদম নাপাহৰিব। আপোনালোকৰ আশা আৰু আশীৰ্বাদ আৰু মৰম সকলোখিনি মোক দিব, যিমান পাৰোঁ চেষ্টা কৰি যাম মই ব্লগটো চলাই নিবৰ কাৰণে। আহকচোন মই দুপৰীয়া সাজত আজি কেনেকৈ কি কৰি আছোঁ চাব দেখাম। এতিয়া মই দালিকণ বহাই দিছোঁ, চব্জি আজি এটাও নাই জানেনে, এটা চব্জি নাই। আজি মই ঘৰখন মানে মোৰ বৰ বেয়া দিনত আজি কালী পূজাটো পৰিল, খুব বেয়া লাগিছে। মই আজি চাকি এগছো জ্বলাব নোৱাৰোঁ, কিন্তু কি হয় যে এইকেইদিন পাকঘৰটোত সোমাব পৰা নাই যে ইমান লেতেৰা কৰিছে, ইমান এইবিলাক চাফা কৰোঁতে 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 মোৰ আজি একদম 12 গৈছে। একদম মানে মই সাংঘাতিক কষ্ট পাইছোঁ আজি, মই এইবিলাক চব ধুইছোঁ, চব ধুই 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 এনেও মই বিৰাট চাফাকৈ ৰাখিব চেষ্টা কৰোঁ, কিন্তু তথাপিতো মানে এই যিকেইদিন মানে সোমাব নোৱাৰোঁ পাকঘৰত সেইকেইদিন অকণমান দিগদাৰি হয়। তাৰপিছত এইবিলাক চববিলাক ধুই এইবিলাক চব মুচিলোঁ, চব মুচিছোঁ, সেইজনে চব মুচি কাচি চাফ চিকুণ কৰি ধুই পখালি এতিয়া মই পাকঘৰত আহিছোঁ। মই এতিয়া দালিটো বহাই দিছোঁ, আলুখিনি বাকলি গুচাই ল'লোঁ, ইয়া চক আলু বাকলি গুচাই ল'লোঁ। এতিয়া মই আলুখিনি মিহি মিহিকৈ কাটিম, কাটিম বাচনবিলাকে চব ইটোৰ পিছত সিটো, সিটোৰ পিছত সিটো, বাচনবিলাক ক'ত যায় কি কৰে এইকেইদিন মানে পূৰা পাকঘৰটো তেওঁলোক সোমাই লৈ, পুতেক আৰু বাপেকে সোমাই লৈ কি কি যে কৰিলে নহয় পাকঘৰটোৰ অৱস্থা নাছিলে, এইবোৰতো চাবই নাছিলে জানেনে। মই গোটেইবিলাক বোলে চাবোন ঘঁহি ঘঁহি স্কট ব্ৰাইট মাৰি মাৰি এইবিলাক চফা কৰিছোঁ জানে। এতিয়া মই আলুখিনি কাটি লওঁ, দালিখনত এতিয়া তেল মাৰি লওঁ। সেই ইটো সিটো ইটো সিটো কাম ওলাইয়ে থাকে, যিটো কামেই শেষ নহয় জানেনে। এয়া তেল দিলোঁ, তাৰপিছতে ইয়াতে দিম এতিয়া অলপমান পাঁচফোৰণ, মেচিনটো চলাই নহয় মেচিনটো আজি দিন ইমান চফা কৰি পেলালোঁ, ধুই পেলালোঁ একদম কেৰাচিন তেল দি। গেছটো কৰ চিমত দিছোঁ, ভয় লাগে নহয়,
তেল দি লম পানী অলপ দি দিওঁ তাৰপিছত আলুখিনি ভাজিম। এয়া মই ভাত বনালোঁ, এয়া দালি, এয়া আলু চব্জি, ইয়াতে অলপ ভাত ফ্ৰাই ফ্ৰাই কৰি থলোঁ। তাৰপিছত এইটো তিলৰ চাটনি, তিলৰ চাটনি মানে তিল, কেঁচা জলকীয়া, ধনিয়া, আজি নিৰামিষ নহয়, আদা ৰচুন আৰু আদা দিব নোৱাৰোঁ, আদা কি ৰচুন আৰু পিঁয়াজ দিব নোৱাৰোঁ, সেইকাৰণে কেঁচা জলকীয়া, ধনিয়া, বাদাম আৰু তিল দি পেলাই এখন চাটনি বনাইছোঁ। এতিয়া আমি খাম, তাৰপিছত আপোনাৰ পিছত আপোনালোকক লগ পাই আছোঁ। বাপেক আৰু পুতেক শুই আছে, পুতেক শুই আছে, বাপেকে টিভি চাই আছে। আমাৰ ঘৰৰ আগফালখন দেখাম বোলক, এইবোৰ কাপোৰ দেখিছে, বৰষুণ দিয়ে আছে, কালী পূজা ডেকোরেশন তুজে দেখায়গা কাহা বেছে, আমি ব্লগ বনাগা, এয়া চাকি টিপাল দিছে, আমাৰ ইয়াতে তলতে আজি ভোগ বনাব, মই আপোনাক দেখাই আছো ক'ত ভোগ বনাব, আজি খানা বনায়গা না আমাৰ কাৰণে, এইটো দিল্লীৰ পৰা আহিছে হিন্দী কয়, এ ইস্ক তুজা তুমি না ও উল্লু বনায়া, ইয়াত বনাব এতিয়া খানা, এইখিনিতে আমাৰ ভোগ বনাব, এই দুটা আমাৰ টিকলি টিকলি বেটি, এই দুটা আমাৰ টিকলি টিকলি বেটি, দেখিছেনে কিমান দুষ্ট এই দুটা, এই দুটা জন্মও ইয়াতে হৈছে, এইকেইটা ডাঙৰো ইয়াতে হ'ব, এইকেইটা বিয়াও ইয়াতে পাতি দিম সিহঁতৰ দুজনী, দেখিছা, আজি হেৰি আনিলি না দেখা, ফুলজাৰি আনিলি নে, ফুলজাৰি অ একো আনি দিলে, এ সৰ্বনাশ, আজি মিমিয়ে দেখিছ গা বেয়া যে, কোনো একো নিদিলে দেখিছ, মিমি গা বেয়া, বাহিৰলৈ ওলাই যাব নোৱাৰিলোঁ, হয় নেকি, অঁ ট্ৰেইন লাই আহে, কাহা ট্ৰেইন ট্ৰেইন কাহা চলায়গা, গান্ধী বস্তি, শিলপুখুৰী, গুৱাহাটী ক্লাব, কৰিটো চলা না পাৰেগা না, কাহা চলায়গা, ঘৰ কি আনতে চলায়গা, তোত জায়গাটো মেৰা ঘৰ, তেৰা বেকা হোৱা নাছে, তোত জায়গাটো কিয় কৰেগা, ছতাহে তু ইতনা বিস্কুট কিউ কাটা, ইয়ে যা বিস্কুট কাহাঁ গুচা দে, আরে খাও পেন মে, পেন মে বিস্কুট, ইয়ে সি বিস্কুট কাটা হ্যায়, আর জিম জাকার রাজমা চাওল, আর ইয়ে দোনো হাম লোগ কা বদমাশ লড়কি, হাম লোগ কা রাত কো পড়তে পড়তে বিস্কুট খানা জরুরি হ্যায় না, ঠিকই বলা, বিস্কুট খানা বহুত জরুরি হ্যায়, বোলা তু ভাই হোক নাই লয়া, ফুল যাই তোলা সকতে থা না, কাল লা না, আজ তো নেই চলে কালি চলে, কাল দে না বল দে না, দেখি কে কারা রে, আর এই তো আমার খাদ্যাম চকি উপর ঠি আছে, আপনাদের ধুনিয়াকে চাই দিব, ই এক ব্লক ব্লক চলা যায়, হম ইতা বড়া উকিলে ভাবি আমাকে কিউ কি এসে দিখা রা হ্যাঁ, এয়া লাইটিং আমার ঘর লাইটিং, এয়া আসলে বাহিরের পর দেখাব লাগছিল, এটা ইমান বরষুণ দিছে যাবই নয় জানে নে, বাহিরত কিমান বরষুণ চকসুন, লাইটিং ও আমার ধুনুলে চা লাইটটা জ্বলাই দেছুন তোক দেখাম, ও দেওয়ালি লাগিছে আমার ধুনু গাত, হেয়া এইজনী আমার ধুনু, হেয়া ছাতিটো মুখৰ আগত লৈ পেলাই কি কৰিছ, হা পানী ক'ত পৰিছে, কোন আহিছে, অজয় এইমাত্ৰ আহিছে, মই আজি ভাবিলো হেৰি তাতে ধুনীয়াকে পানী পিঠা চানি পিঠা বনাম, চাহ বনাম, খাম, এইটো কোন কি নতুন চেম্বাৰ হৈছে,
তাজা পানি পিঠা এনেকে গুলি থলো বনাম আর এটা একটা স্যাম্পল আমাগো তার জন্য বা পানি পিঠা উ খড়ি গিতা গুটে টিটি থাকিলে খড়ি বড়তে আছিল ও সব রেডি কইলো ধন কালি যাই দে এটা কি কইছ ছায়াঙ্গ কোন পড মু খড়ি গিতা ছায় বড় দুখ লাগিছে মনটো রে गुटे तीटिले पानी सप सपत नीन दिन देखाम ये तो आमार नाथ पुवालीटी पुल हाँ हाँ भात खन हेरी दे तो देखिए अपने जी भल इन ठंडा मंडा ना कि शताखुर A few moments later. मारिले ज्वल हाथ जलि भलके ज्वला तो क्या तल ले बोल पिठा बनाम चाह खी এইকেইটা বিস্তিটা অ মুটিয়াকে যা তাই মুটিব ধৰিছে বোলে হাত জ্বলি যাব চাবি ভালকে জ্বলাই থাক অ বৌ মানে বৌমো দাম বেছি নেকি বাপৰে বাপ একেলগে জ্বলালে গোটেই হব শেষ হয়ে থাকবে তো দিগদারি হব কাইলেও জ্বলাব লাগবে না কেইটামান বা
মই পিঠা বনাম চাহ খাবি। আছে নে খুলিয়া এহেনকিটা আহিছে এতিয়া মই পিঠা বনাই চাহটো আপোনালোকক দেখাই আছো। পিঠা বনাইছোঁ আবেলি চাহ খাবলৈ। চাহ এহেন দুটাই বোলে চাহ খাব। বাপেক আহিব, ল'ৰা ছোৱালী দুটা দুইটাকে মাতিছোঁ চাহ খাই। মাক বোলে মন্দিৰলৈ গৈছে, মইতো যাব নাপায়। এই খোলা চাপৰি বুলি কয় নেকি এইটো পিঠা? আমিতো আপাৰাচন পানী পিঠা বুলি কওঁ। Later that same evening. Hey, ini bura dokhon de ha. Shunu beta tu itu. Shunu shunu beta tu itu bura dokhon babu. Babu tu diun de. Hey, suji khale bapre gale be. Data roji. Itu na khao, itu na khao, itu na khao. Bura ji kata dile mane kobo boli. Ebo bura ke konale. Anise kone. Teme itu anise. Teme khabo le. Aji. Kali puja tu বৰষুণ জেগা পণ্ড কৰি পেলালে, পণ্ড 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 কৰি পেলালে। এতিয়া আৰু হাতেকে বনাবিনে বৰষুণকে চাই থাকিবিনে? ভোগ বনাইছে নে তলত? বনাইছে। ই এইটো বুঢ়া বুঢ়া মানে চিচি চকচোন চকচক, কিমান বুঢ়া চকচোন, ইমান ঠগে ঐ মোৰ মানুহটোক। মোৰ মানুহটোৰ নিচিনা বুঢ়বক মানুহ এই পৃথিৱীত এই ক'তো গুৱাহাটীত বিচাৰিলেও নাপায় দেই। ইমান বুৰ্বক মানুহ এটা, অ' চব্জি কিনি আনিছে চব, দেখিছে বুঢ়া বুঢ়া চব্জি, দেখিছেনে? কাটিছোঁ কাটিছোঁ, মৰাত্মক কাটন দিছোঁ আকৌ। এইয়া এইটো কোমল, এইটো কোমল, দেখিছেনে? চব বুঢ়া, ইচি চিচি চিচি, ইমান ঠগিব লাগে নে বাৰু চিধা চিধি মানুহটোক? এ চাই পেলাই মানে মই এতিয়া চাই মেলি আনিলোঁ বুঢ়াৰ চিজিকাটো ভাঙি, কিয় নাচায় এতিয়া? এয়া তাৰপিছত জিকা দি পেলাই এখন তৰকাৰী বনাম। আপোনালোকে নিজে ট্ৰাই কৰি চাবচোন, মই এইটো মোৰ ষ্টাইলত বনাওঁ সদায়। কেনেকুৱা লাগে কমেণ্টত জনাব, বনাই পেলাই খাব আপোনালোকে। মই বনাই পেলাই আপোনালোকক আজি দেখাই আছোঁ। মই এইখিনি এটা চব্জিখিনি ধুনীয়াকৈ কাটি লওঁ, তাৰপৰা আপোনালোকক দেখাই আছোঁ। কেৰাহীখনে গৰম কৰি ল'লোঁ। ইয়াতে দি দিছোঁ মই এতিয়া অলপ মিঠাতেল। মই তেল কম খাওঁ দেই, মোৰ কলেষ্ট্ৰল বাঢ়িছে বুলি কৈছে ডক্টৰে। এ পাত্তাই নিদিওঁ ডক্টৰক, জানেনে? ডক্টৰে কয় কিবা, মই শুনো কিবা। এ এইখিনিও তেল থাকিলে চবচোন, উলিয়াই নহ'লে। এইখিনি হেৰি তেল ন, মিঠাটো লিখিলোঁ ন, এইখিনি মিঠাতেলে। তেল আছিলে মোৰ, তেলখিনি বাৰু কিয় নষ্ট কৰোঁ মানে? ইমান দাম অ' তেলৰ, বাপ ৰে! আজিকালি বস্তু পেলাব নোৱাৰি দেই, যি দাম বাঢ়িছে বস্তুৰ। আলু আৰু কচু সিজাই আছে পিটিকা বনাবৰ কাৰণে, যিহেতু নিৰামিষ সেইকাৰণে আলু আৰু কচু সিজাই আছে। পানী দি পানী বনাইছোঁ। তাৰপিছত মই ইয়াতে আজিকালি কচুবিলাকো ইমান পুৰণা কচুৱে দিয়ে নে কিয়ে দিয়ে নাজানো আৰু, একদম কচুবিলাকো ভালকৈ নিসিজে দিগদাৰ। মই তৰকাৰী বনাইছো, পিছফালে ওলাইছো, আগফালে ওলাইছো, দিবলৈ সেয়া ভাবিছোঁ, সেয়া ভাবিছোঁ, সেয়া পূৰা
জিকা আলু আপনাদের খাই চব বিরাট টেস্টি হয় সবজি খান তিলাম বাদামৰ চাটনি বনাইছিলো সেইখিনিও মই মানে দিছোঁ ইয়াতে জ্বলাবৰ কাৰণে আপোনালোকে বাদাম তিল আৰু ৰচুন পিঁয়াজ কেঁচা জলকীয়া এই পাঁচটা বস্তু ভাজি মানে পিচি একেলগে পিচি পেলাই আপোনালোকে দিব পাৰে চব্জিখনত ইমান সোৱাদ হয় নহয় খাই চালে এনে খাই চাই এই গম পাই যাব আজি বতৰটোৱে এনেকুৱা বেয়া কৰিছে নহয় মানে মনটোৱে ভাল লগা এয়া আমাৰ মন্দিৰত বলি বিধানৰ নিয়ম আৰম্ভ হৈছে ৰাতিৰ কাৰণে ৰুটি বনাইছোঁ আজি বোলে ভাত নাখায় চব্জি হ'ল কচু আৰু আলু পিটিকা বনাইছোঁ আৰু এতিয়া এয়া ৰুটি কি কৰিব আৰু ভাত নাখাওঁ বুলি কৈছোঁ উপায়টো নাই আৰু বনাবই লাগিব মোৰো আজি ভাতটো খাবলৈ ইমান মন যোৱা নাছিল বতৰটো ইমান ঠাণ্ডা সেইকাৰণে মই এয়া আমাৰ মাৰ ভোগ আমাৰ চোতালত বনাই আছে মই আপোনালোকক কৈছিলোঁ নহয় ৰাতিপুৱা বনাই আছে চাওকচোন এয়া আজি আমাৰ ডিনাৰ ৰেডি আমি খাই লওঁ তাৰপিছত আপোনালোকক দেখাই আছোঁ মই ব্লগটো সামৰণি মাৰিম আমি খাই লওঁ আজি ব্লগটো মই ইয়াতে সামৰণি মাৰিছোঁ ৰাতি বহুত হৈছে ভোগ তলত বনাই আছে মই আজি খুব সুখী কাৰণ মাৰ ভোগখিনি আমাৰ ঘৰত বনাবলৈ পোৱাৰ কাৰণে যিহেতু বিৰাট ভাল পাওঁ যাবহে নোৱাৰিলোঁ চাকি এগছো জ্বলাব নোৱাৰিলোঁ আজি মাৰ তাত বৰ বেয়া দিনত পূজা ভাগ পৰিলে আজি মোৰ বেয়া দিনত পৰিছে দেই মোৰ বেয়া দিনত বৰ পূজা ভাগ পৰিছে চাকি এগছো ভালকৈ লগাব নোৱাৰিলোঁ কিন্তু মোৰ বিৰাট ভাল লাগিছে যে মাৰ ভোগখিনি আমাৰ ঘৰতে হ'ব মই সেইকাৰণে তললৈ যোৱাই নাই আৰু ৰাতি হয়তো চাগে ৰাইজে ভোগ খাওঁতে দেৰি হ'ব সেইকাৰণে মই আপোনালোকক ভোগ খোৱাটো চাগে দেখাব নোৱাৰিম কিন্তু বনোৱাখিনি দেখাব পাৰিম সেইকাৰণে বনোৱাখিনিকে দেখাম কিবা যদি এই ভিডিঅ'টোত যদি মোৰ যদি কিবা ভুল হৈছে ক্ষমা কৰিব আৰু লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিবলৈ কিন্তু নাপাহৰিব কমেণ্টত কিন্তু জনাব কিবা যদি ভুল হৈছে মোক কমেণ্টত জনাব মই শুধৰাবলৈ চেষ্টা কৰিম
ইয়াকে কৈ আজি মই মোৰ ব্লগটো সামৰণি মাৰিলোঁ। শুভৰাত্ৰি।